নমস্কাৰ আজি কোৱেশ্চনটো হ'ল 3 to the power 5 into 6 to the power 9 into 9 to the power 9 স্কয়াৰ মৌলিক উৎপাদকৰ সংখ্যা কিমান এৰ ওলাব লাগে এই সংখ্যাটোৰ মৌলিক উৎপাদকৰ সংখ্যা কিমান মৌলিক উৎপাদক জানেই না মৌলিক উৎপাদক তেতিয়াহ'লে আমি একেবাৰে ইজি নিয়মত কৰিম সব কি কি দিয়া আছে ফাৰ্স্ট টাইম 3 to the power 5 into 6 তাৰ ওপৰত কি আছে 9 পাৱাৰ তাৰপিছত 9 স্কয়াৰ আছে এটা এই 6 টোক আমি ভাঙিম কি ভাঙিম 2 into আমি কি লিখিব 3 লিখিব পাৰো ওপৰত পাৱাৰ আছে ঠিক আছে এই 9 টোকো আমি ভাঙো এটো ভাঙিলে 3 into 3 ইয়াৰ ওপৰতো স্কয়াৰ আছে হোল স্কয়াৰ লিখিব পাৰো তেতিয়াহ'লে এখিনি আমি কি লিখিব পাৰো 3 to the power 5 into 2 to the power 9 into 3 to the power 9 এটো 9 দিব লাগে স্কয়াৰ নহয় এটো 9 আছে যেটো কি আছে তাৰপিছত এটো কি লিখিব পাৰিম 3 স্কয়াৰ into 3 স্কয়াৰ এটা আমি স্কয়াৰ খিনি কাউন্ট কৰিম যোনটো পাৱাৰ আছে পাৱাৰ খিনি কাউন্ট কৰিম ইয়াত 5 আছে 5 ইয়াত 9 আছে প্লাস 9 ইয়াত 9 আছে প্লাস 9 ইয়াত 2 আছে 2 প্লাস ইয়াত 2 আছে প্লাস 2 এখিনি টোটাল হিসাব কৰিলে কিমান হ'ব 9 18 18 আৰু 5 24 24 আৰু 4 কিমান 28 28 গতে ইয়াত এই সংখ্যাটোৰ মৌলিক উৎপাদকৰ সংখ্যা কিমান হ'ব 28 টা আৰু এনেকুৱা ধৰণৰ কোৱেশ্চন অহা দেখা যায় সাধাৰণতে টেট বা এনেকুৱা ধৰণৰ গভৰ্ণমেণ্ট এক্সামত এনেকুৱা ধৰণৰ ইজি নিয়মত আপোনালোকে কৰিব পাৰিব আৰু এনেকুৱা ধৰণৰ সলভ পাবৰ কাৰণে আপোনালোকে সলিউশন ফাণ্ডা চেনেলখন সাবস্ক্ৰাইব কৰক লাইক কৰক